প্ৰব্লেম চলি আছে ন, গতিকে সেইটো কাৰণে আন্দোলন চান্দোলন কিবা কিবি চলি আছে, সেইকাৰণে হয়তো কম হ'ব পাৰে এইবাৰ। একচুৱেলি কি মানে আৰু মাজত তিনিদিন আছেতো, গতিকে সেইটো মই ক'বলৈ নোৱাৰিম, কিন্তু হয়তো অলপ পৰিব পাৰে, অলপ পৰিব পাৰে হয়তো, কিন্তু তিনিদিন আছেতো গতিকে গম নাপাওঁ আৰু, মানে কাষ্টমাৰ আহিও যাব পাৰে, গতিকে লাষ্টলৈহে গম পাম কথাটো। এতিয়া কাষ্টমাৰ অলপ কম আছে, কিন্তু যিবিলাক লাগে ধৰক বাহিৰৰবিলাক যিবিলাক কাষ্টমাৰ আহে তেনেকুৱা কাষ্টমাৰবোৰ আহিয়ে যায়, কিন্তু এইবাৰ মানে অ'ত বন্ধ ত'ত বন্ধ তেনেকুৱা ধৰণৰো চলি আছে আৰু কিবা কিবিতো চলি আছে, আপোনালোকেতো গম পায় ন, গতিকে সেইটো কাৰণে হৈছে অলপমান। অঁ পেলাব, 90% পেলাব।